Yeah, yeah. MD, JPB, it's only right, baby. Yeah, why you mad? I got a bad bro. Name hot in these streets, no Tabasco. But I'm so stuck. What's the deal with that? প্রায় আপনার 15-20 বিঘামান মাটি খালি ঘাহে আছে পুরা ঘা একদম পুরা যতে যাব আপনি খালি ঘা দেখব এইবিলাক সব বগামাটির পরা আইলো আই ফেলে আপনি দেখিছেনে এই গ্রীন লেন মানে বগামাটির পরা আপনি যদি ঘুরি আহে যাওঁতে যদি সোমায় মানে 3 কিলোমিটার আগতে আপনি গ্রীন লেন পাব তারপর পাব বগামাটি আমি বগামাটির পরা আইসো আই ফেলে গ্রীন লেন এটা সোমাম এটা এফালে সোমাম রাইট সাইডে সোমাম সেফালে গে আসো You know that I run it. Everything you wanna do, I already done it. And I got your little boo telling me she love me. I got this one, that one. Damn, it's gonna be a long night. Yeah. You know. I said, damn, it's gonna be a long night. Shorty, drop it for a real one. Yeah. Go ahead and pop it, let me feel some. Me feel some. Do it for the boy with a bag now. Movie star money making everybody act out. I don't lie to these women. If I want them, then I tell them. I'm going to go to the house. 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 পার করো বাৰু আমি একদম পুৰা বেয়া জেগা এইখিনি ৰাস্তাটো এতিয়া ঠিক হোৱা নাই ৰাস্তাটো ঠিক হ'ব বাৰু অকণমান পিছত ঠিক কৰিব চাগে কিন্তু বগামাটিলৈকে একদম ফিনফিনা ৰাস্তা তাৰপিছত গ্ৰীণলেণ্ডত যদি আপুনি আহে ৰাস্তাটো অলপ সেই আছে এইখিনি জেগা দেখিছেনে এইখিনি জেগা চব পুৰা একদম হেৰি এইটো জেগা Thing you wanna do, I already done it. And I got your little boo telling me she love me. I got this one, that one. Damn, it's gonna be a long night, বেছি নাই আৰু অকণমান আছে গৈ আছোঁ আমি পুৰা এই ৰাস্তা একদম ডেঞ্জাৰ ৰাস্তা চাওক তাৰ ডেঞ্জাৰ ৰাস্তা একদম চাৰি চাকালৈ ইয়াতে আহিব নোৱাৰে আপুনি যদি আহে ইয়াতে খালি বাইক লৈ আহিব পাৰিব মেইন ৰাস্তাৰ পৰা ধৰক আপুনি হেৰি 6 কিলোমিটাৰমান সোমাব লাগিব ভিতৰত 6 কিলোমিটাৰ হ'ব না 5-6 কিলোমিটাৰমান ভিতৰত সোমাব লাগিব আপুনি যদি মেইন ৰাস্তাৰ পৰা আহে আমি আহি আছোঁ মানে সোমাই আছোঁ ভিতৰত তাৰ এই জেগাখিনিলৈকে যাম আপোনালোকে চাই থাকিব ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পাইছে এবাৰ লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি পেলাই বেলেগ এণ্ড দবাব ঠিক আছে বাৰু গ্ৰীণ লেন আপোনালোকক দেখাম আজি মোৰ লগত আপোনালোকক বলক আমি গোটেইকেইটা গৈ আছোঁ তালৈকে ঠিক আছে চাই থাকক baby yeah why you mad I got a bad bro name hot in these streets no Tabasco but I'm so stubborn that's a fact yo and if you think I'm frontin' you can run it back yo go on, run it back you know that I run it everything you wanna do I already done it and I got your little boo telling me she love me I got this one that one bye bye damn it's gonna be a long night Yeah. You know. I said, damn, it's gonna be a long night. Yeah, let's go. Look. Shorty, drop it for a real one. Yeah. Go ahead and pop it, let me feel some. Do it for the boy with a bag now. Movie star money making everybody act out. I don't lie to these women, if I want them, then I tell them. Don't get fly for these women, I was born with these propellers. All my haters cannot beat me, so I call them acapellas. See, I'm only getting better, you only get jealous.
You know that I run it. Everything you wanna do, I already done it. And I got your little boo telling me she love me. I got this one, that one. Damn, it's gonna be a long night. You know. Ekdom dangerous jaga. Ami pam aru beshi homa na. Koman homa ase. E palu ek green lane. Aru koman gole pam. Ekdom jaga to bapre bap. Odgut jaga. পালাব কাৰণে বাচিছোঁ মানে আমি পঢ়িব লাগিছিল নপঢ়িলোঁ আৰু কিবাকৈ বাচিছোঁ গৈ আছোঁ আৰু অকণমান আছে গৈ আছোঁ আপোনালোক দেখাম গ্ৰীণ লেন গ্ৰীণ লেন মানে কোনোবা কোনোবা গ্ৰাছ লেন বুলিও কয় গ্ৰীণ লেন বুলি আচলতে নামটো এইখিনি গ্ৰীণ লেন আহি পালোঁ গ্ৰাছ লেন আহি পালোঁ আপুনি যি কয় তাকে ক'ব পাৰিব গ্ৰীণ লেন কয় গ্ৰাছ লেন কয় যি কয় ক'ব পাৰিব এনেকুৱা মজা জেগা এইখিনি বাপ ৰে বাপ একদম ঘাঁহ দেখিছেনে কিমান ঘাঁহ আছে ইয়াতে কিমান কিলোমিটাৰ হ'ব কিমান বিঘামান হ'ব মাটি বহুত মাটি আছে প্ৰায় আপোনাৰ 15-20 বিঘামান মাটি খালি ঘাঁহে আছে পুৰা ঘাঁহ একদম পুৰা য'তে যাব আপুনি খালি ঘাঁহ দেখিব এইবিলাক চাওক চব ঘাঁহ দেখিছেনে এইবিলাক গোটেই ঘাঁহ চাওক পুৰা ঘাঁহ একদম গোটেই য'তে যাব আপুনি ঘাঁহ দেখিব এটা কথা ইয়াতে মানে কি কি হৈছে জানে বগামাটি যিটো নদী বগামাটিৰ পৰা আহা যিটো নদী সেই নদীটো নদীটো এইফালেদি বৈ আহিছে বগামাটিৰ পৰা সেনেকৈ বৈ আহিছে এই ৰাফটিং কৰে যে এইফালৰ পৰা এনেকৈ আহে কিন্তু এইটো গ্ৰীণ লেনটো বেলেগ চাইডে বাইক লৈ আহিলে বেলেগ চাইডে আহিব লাগে এইটো বগামাটি নদী এইটো চাওক এইটো নদীটো চাওক দেখিছেনে আৰু ইমান জোৰত ধাৰ পৰি আছে সেইখিনি জেগাত চাউণ্ড শুনিছেনে আপোনাৰ চাউণ্ড শুনকচোন শুনিছেনে একদম মজা নিকো কি কবি নেক্সট লেভেল ফিলিংছ এটা নেক্সট লেভেল ফিলিং সঁচাকৈ কৈছোঁ একদম নেক্সট লেভেল ফিলিংছ কি এটা সুন্দৰ পৰিৱেশ একদম সেইফালে ছানছেট হৈ আছে সেইফালে এইফালে আপোনাৰ গ্ৰীনাৰী পূৰা গ্ৰাছ লেণ্ড গ্ৰীণ লেণ্ড যি বুলি কয় আপুনি এইফালে আপোনাৰ ধুনীয়াকৈ নদীটো বৈ গৈছে কি এটা পৰিৱেশ একদম মজা আপোনালোকে আহক ইয়াতে কষ্ট হৈছে আহি পাওঁতে কিন্তু ভাল লাগিছে আহি আহক ইয়াতে মজা লাগিছে জেগাটো একদম এনেকুৱা মজা ছানছেট এইটো চাওক বাৰু কেমেৰাত ধৰিব নোৱাৰিব এনেকৈ কিন্তু এটা কথা কৈছোঁ বাৰু আৰু এবাৰ কৈছোঁ এইফালে আহিলে আপোনালোকে কিন্তু আপোনালোকে গাড়ী লৈ নাহিব চাৰিচকীয়া লৈ নাহিব বাইক লৈ আহক ধুনীয়াকৈ আহিব পাৰিব বাইক লৈ আপোনালোকে লগৰ বন্ধুৰ লগত আহক ফেমিলিৰ লগত আহক বাইকত আহিব কিন্তু চাৰিচকীয়াৰ কাৰণে ৰাস্তাটো বনোৱা বৰ্তমানলৈকে হোৱা নাই বনাই আছে যদিও পিছলৈ বনাব চাগে যিহেতু এটা পিকনিক স্পটেই হ'ব এটা ধুনীয়া চাই কিন্তু বৰ্তমানলৈ মানে যিবিলাক আছে ৰাস্তা ৰাস্তাৰ মাজত বহুত দ গাঁত আছে কিছুমান আৰু চাৰিচকীয়া লৈ আহে যদি আপোনালোকে খেলিব লাগিব মানে খেলিব লাগে নোৱাৰিব আপোনাৰ এখন লাগি যাব তলত কিবা হ'ব তাতে আপুনি বাইক লৈ আহক শান্তিত আহক ধুনীয়াকৈ উপভোগ কৰক চাই লওকচোন কি ধুনীয়া এটা পৰিৱেশ একদম মজা লাগিছে না নেক্সট লেভেল ইয়ালৈকে মোটামুটি ইয়ালৈকে যিখিনি যিটো কাৰণত আহিছোঁ সেই কামটো আমি ছাকচেছ হৈছোঁ সেইটো কথা ইমান মানে পেচা বচুল পেচা বচুল হৈ বুলি কয় এইটো পেচা বচুল হৈ গৈছে আমাৰ টেনশ্যন নাই আপোনালোকক দেখালোঁ আপোনালোকে আমাৰ লগত আহিল দেখালোঁ আপোনালোক গোটেইখিনি এতিয়া গ্ৰীণ গ্ৰাছ লেণ্ডখন এতিয়া আমি গ্ৰাছ লেণ্ড যাম এতিয়া গোটেইখিনি আহিব অঁ দিনৰ ভাগতে আহিব এতিয়া আমাৰ মানে 5টা বাজি গ'ল আমি হেৰিত তাতে দেৰি হৈ গ'ল আপোনাৰ বগামাটিতে অকণমান দেৰি হৈ গ'ল এতিয়া আপোনাৰ দিনৰ ভাগত আহিব ইয়াতে অকণমান প্ৰব্লেম দিব পাৰে সেইকাৰণে দিনৰ ভাগত আহিলে ভাল পাব You know that I run it. Everything you wanna do, I already done it. And I got your little boo telling me she love me. I got this one, that one. Damn, it's gonna be a long night. Yeah. You know. I said, damn, it's gonna be a long night. Woo. Yeah. Feeling kenekwa? Apunar feeling to kenekwa? Moza. বিৰাট ভাল লাগিছে আৰু এনেকুৱা গ্ৰীনাৰী নহয় চাৰিওপিনে মানে আহিলে আপোনালোকে গম পাব আৰু কেনেকুৱা গ্ৰীনাৰী আছে চাৰিওপিনে আৰু কাষত নদী আছে পাহাৰ আছে কি কি এটা মজা পৰিৱেশ নহয় আপোনালোকে আহি চাব এবাৰ
এনেকুৱা মজা লাগিছে আহি পেলাই জেগাখিনি আপোনালোকে দেখিব পাৰিব এইবিলাক চাওকচোন গোটেই ঘাঁহ এইবিলাক দেখিছেনে পুৰা ঘাঁহ একদম আপুনি যিমান দূৰলৈকে চাব গোটেই ঘাঁহ এইবিলাক চাওক এই কিমান দূৰলৈকে চলি গৈছে চাওকচোন পুৰা ঘাঁহ একদম এই চাওক সেইফালে আছে আপোনাৰ এইখন ভূটান পাহাৰ এইখন আপোনাৰ ভূটান পাহাৰ সেইফালে আছে ভূটান আমি এতিয়া আছোঁ অসমত বাৰু অসমতে আছোঁ বাক্সা জিলাত আছোঁ জেগাখিনি ভাল লাগিছে নতুন জেগা এক্সপ্লোর হৈছে ভাল লাগিছে আহি মোৰো ভাল লাগিছে আপোনালোকৰো ভাল লাগিব যদি আপোনালোকে বগামাটিত আহে আহিলে আপুনি ইয়াত এবাৰ আহিব আহি পেলাই জেগাখিনি চাব এবাৰ সঁচাই ভাল লাগিব জেগাখিনি আগৰ ফালেতো গোটেই চাওক আপুনি এইফালে চাওক একদম গোটেই একদম ঘাঁহ আৰু ঘাঁহ কম ঘাঁহ নহয় আপুনি চাব নেকি সাতা ঘাঁহ নহয় কিন্তু এইটো চাওক কেনেকুৱা লম্বা ঘাঁহ এইটো দেখিছেনে বম লম্বা মোৰ আঁচুলিকে আহিব চাওক এই চাওক মোৰ আঁচুলিকে আহিব এইটো ঘাঁহ চাওক একদম বম লম্বা ঘাঁহ আপোনালোক ভাল লাগিব ইয়াতে এই হলে এ মজা আৰু কি কম আৰু আপোনালোকক নেক্সট লেভেল বয় উইথ আ ব্যাগ নাও মুভি ষ্টার মানি মেকিং এভরিবডি অ্যাক্ট আউট I don't lie to these women, if I want them, then I tell them Don't get fly for these women, I was born with these propellers All my haters cannot beat me, so I call them acapellas See, I'm only getting... Bagamati pra nudhi duza hai se Aai, bale, ekhini zagat Ekhini zagat dekhi se ne? Maza se ekhini khil khini hai se Ekhini zagat mane dhuta bhagat tha goye se nudhi tu Heri sara rata nudhi goye se Heri sara rata nudhi goye se Dhuta sara dhuta nudhi goye se Apna loka yata hai le, ekhini mane area se yata Sao pariba gote khini Himana ta hai na apne grahak Gute hali খা আছে সেইখিনি জেগাত গোটেই ঘাঁহ আছে ওচৰত নদীটো আছে ভাল লাগিব প্ৰাকৃতিক দৃশ্য যদি আপুনি প্ৰাকৃতিক দৃশ্য ভাল পায় তেতিয়াহ'লে ইয়াত আহিব এবাৰ ইয়াত আহি আপুনি যদি বগামাটি আহে আহিলে ইয়াত এবাৰ আহিব মিছ নকৰিব এইটো জেগা মানে আহিব আহি পেলাই হেৰি কৰিব ঠিক আছে বাৰু এতিয়া এটা 360 ডিগ্ৰী এটা চাই লওক এতিয়া মজা 360 ডিগ্ৰী দেখাম আপোনালোক It's gonna be a long night. Yeah. ঠিক আছে তেতিয়াহ'লে বেছি হেৰি নকৰোঁ আৰু মানে যাব লাগিব ঘৰত এতিয়া গধূলি হ'লে 5:30 বাজি গ'ল এতিয়া ইয়াৰ পৰা ওলাই পেলাই যাব লাগিব ঘৰত যাব লাগিব এতিয়ালৈকে এইটো ভিডিঅ' ইয়াতে সামৰিছোঁ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তাৰ তেতিয়ালৈকে আপোনালোকে ভালে থাকক চবে ঠিক আছে আৰু লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই জয় অসম জয় হিন্দ বাই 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 It's gonna be a long night. Yeah, let's go. Look, look, look. I told Shorty drop it for a real one. Yeah. Go ahead and pop it, let me feel some. Do it for the boy with a bag now. Movie star money making everybody act out. I don't lie to these women. If I want them, then I tell them. Don't get fly for these women. I was born with.